উজনীত কোন আছে এতিয়া? তো উজনীত আৰু ভাস্কৰ বৰুৱা আছে, মই আছো। মই আগতেও কৈছো যে যেতিয়া যিদিনাখন কংগ্ৰেছৰ নীতি বিজেপিয়ে মানি ল'ব সেইদিনাখন মই বিজেপিত যাম। যেতিয়ালৈকে বিজেপিয়ে নিজৰ নীতিত চলিব, যিটো হ'ল দেশৰ সৰ্বসাধাৰণ ৰাইজক লুণ্ঠন কৰি আদানী আম্বানী ৰামদেৱৰ নিচিনা তেওঁলোকৰ পুঁজিপতি বন্ধুসকলক জনসাধাৰণৰ পৰা কৰ কাতল টকা পইচা সকলো দিশৰ পৰা চুচি চুচি সৰ্বশান্ত কৰাৰ এটা নিয়ম লৈ থাকিব বিজেপি দলটোক, মই প্ৰতিবাদ কৰি যাম। আৰু গতিকে মোৰ বিজেপি অখিল গগৈৰ কথাত মই মন্তব্য দিয়া উচিত নহয়। তেখেতে কি কৈ থাকে নিজেই নাজানে। কেতিয়াবা ক'ব যে তেখেতে দিল্লীত গৈছোঁ কংগ্ৰেছৰ লগত মিত্ৰতা, আৰু কেতিয়াবা কেতিয়াবা আমাক এনেকৈ ভাবুকি দিয়ে। আমি আলফাৰ ভাবুকি সময়টো কংগ্ৰেছ কৰিছোঁ, অখিল গগৈ ভাবুকিক মই ভয় নকৰোঁ। কমচে কম মই কংগ্ৰেছ কৰিমেই, নাজানো সেইটো কথা। আমাৰ হাইকমাণ্ড আছে আৰু আমাৰ সভাপতি আছে, সভাপতি অহাকালিলৈ আহিব, আপোনাকে সুধিব পাৰিব সভাপতিক। আৰু গোটেই কথাবিলাক হয় আমাৰ এটা দলটো মানে আপোনাৰ নিৰ্ভৰ কৰে তৃণমূলৰ কৰ্মীসকলক আমি কেনেকৈ তেওঁলোকক প্ৰেৰিত কৰিব পাৰোঁ, তেওঁলোকক উৎসাহিত কৰিব পাৰোঁ। এই সময়ত দেশৰ জনগণৰ বহুত কষ্ট হৈছে। যোৱাকালিলৈকে ধৰক 450 টকীয়া গেছৰ চিলিণ্ডাৰটো 1000 টকীয়া কৰিলে, এতিয়া মানুহে খৰিত হেৰি কৰে। আপোনাৰ যিসকল নিবনুৱা যুৱকে বেংকৰ পৰা লোন লৈ পেলাই টেক্সি চলাই আছিলে, টেক্সিৰ ওপৰত এতিয়া আপোনালোকে জানে 3000 টকীয়া টেক্সিখনৰ অল ইণ্ডিয়া পাৰ্মিট ল'ব লাগিব এতিয়া 15000 টকা। যি সময়ত এনেকুৱা ধৰণৰ জনবিৰোধী টেটু চেপা নীতি কৰি আছে, মিঠাতেলৰ দাম 200 টকা হৈছে আৰু তেওঁলোকে অসমত খেজুৰ তেল আনিব বিচাৰিছে, যিটো খেজুৰ তেলৰ এতিয়াও পৰীক্ষা নিৰীক্ষা চলি আছে, অধিক ব্যৱহাৰ কৰিলে কেঞ্চাৰ হ'ব পাৰে। আমাৰ অসম এনেই বহুত কেঞ্চাৰ হয়। সেই গতিকে এইবিলাক চববিলাক কৰি আছে তেওঁলোকে ধনী শ্ৰেণীটোক আৰু ধনী কৰিবলৈ, যিটো অতি দুৰ্ভাগ্যজনক। সেই গতিকে এই বিজেপি চৰকাৰৰ বিৰুদ্ধে আমাৰ কংগ্ৰেছ দলৰ তৃণমূলৰ পৰ্যায়ৰ কৰ্মীসকলে একত্ৰিত হৈ আছোঁ। আৰু এটা কথা হ'ল যে আমি যেনেকৈ ভোট দিওঁ তেনেকৈ চৰকাৰ পাওঁ। এতিয়া আমাৰ কি কাৰণে ৰাইজে কিহৰ প্ৰলোভনত বিজেপিক ইমানকৈ জিকালে, তাৰপিছততো এতিয়া 5 বছৰীয়া নিয়ম, সংবিধান সংশোধন কৰি যদি এবছৰ মূৰে মূৰে চৰকাৰ বদলাব পাৰি তেতিয়াহ'লে এখন অল্টাৰনেটিভ পাব, নহ'লে আৰু কিছুদিন সহ্য কৰিব লাগিব। কিন্তু আমি ৰাইজৰ হকে মাত মাতি যাম। নাজানো নহয় কোন চৰ্চা চলি আছে, উজনীত কোন আছে এতিয়া? তো উজনীত আৰু ভাস্কৰ বৰুৱা আছে, মই আছো। মই আগতেও কৈছোঁ যে যেতিয়া যিদিনাখন কংগ্ৰেছৰ নীতি বিজেপিয়ে মানি ল'ব সেইদিনাখন মই বিজেপিত যাম। যেতিয়ালৈকে বিজেপিয়ে নিজৰ নীতিত চলিব, যিটো হ'ল দেশৰ সৰ্বসাধাৰণ ৰাইজক লুণ্ঠন কৰি আদানী আম্বানী ৰামদেৱৰ নিচিনা তেওঁলোকৰ পুঁজিপতি বন্ধুসকলক জনসাধাৰণৰ পৰা কৰ কাতল টকা পইচা সকলো দিশৰ পৰা চুচি চুচি সৰ্বশান্ত কৰাৰ এটা নিয়ম লৈ থাকিব বিজেপি দলটোক, মই প্ৰতিবাদ কৰি যাম।